সকলকে নমস্কার পুনৰবাৰ। মই আজি মানে দৌৰিবলৈ আহিছোঁ লং জাম্পৰ কাৰণে। আসাম এক্সাইজৰ কনষ্টেবল আৰু জেল ৱাৰ্ডৰ এডমিট আহি গৈছে, সেইবিলাকৰ কাৰণে প্ৰেক্টিছ কৰি আছোঁ। সেইবিলাকে লং জাম্প আৰু 1600 মিটাৰ আপোনালোকে কেনেকৈ ৰানিং কৰিব অলপ ট্ৰিকছকেইটা অলপ কৈ দিওঁ। পোনপ্ৰথমে আপুনি ৱাৰ্ম আপ কৰিব লাগে। ৱাৰ্ম আপ যেনেকৈ ধৰি লওক, এইটো এটা ভাৰ্গৱ তাতিয়াই যি নেকি SSC GD পাছ, তেখেতে ৰিটাৰ্ণ পাছ কৰিলে। এতিয়া ফিজিকেল আছে 5 কিলোমিটাৰ 24 মিনিটত। এতিয়া 1600 মিটাৰ আৰু লং জাম্পৰ টিপছ মানে অলপ কৈ দিওঁ, আপোনালোকে অলপ লাষ্টলৈকে চাওক আৰু নতুনকৈ যদি ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু আগলৈ চাই যাক। এনেকৈ দেখিছোঁ বন্তিৰ যোনটো ভৰি মানে তলৰ যোনটো ভৰি, এই দেখত মানে অলপ প্ৰেছাৰ দিব লাগে। এই তলত অলপ পিছফালে মানে যোনটো লং জাম্প মাৰিব এই পিছফালে মানে প্ৰেছাৰ নিদিব, আগপিনে অলপ প্ৰেছাৰ দিব, তেতিয়া আপোনালোকৰ জাম্পটো অলপ ওখকৈ যাব। এতিয়া অমনে লং জাম্প মাৰিব। লং জাম্পৰ প্ৰেক্টিছৰ কাৰণে আপোনালোকে 100 মিটাৰ ৰানিং কৰিব লাগিব পোনপ্ৰথমে। 100 মিটাৰ ৰানিং কৰাৰ পিছতে এতিয়া যোনকেইটা ৱাৰ্ম আপ কৰি লওঁ, তাৰপিছতে আপোনালোকে দেখাই আছে এতিয়া অমনে 100 মিটাৰ দৌৰ মাৰি কিনে এতিয়া 50 মিটাৰৰ পৰা দৌৰি আহিব, য'ত নেকি লং জাম্প মাৰিব। এই দেখত আকৌ সেইটো বালি পূৰা আমি থৈ দিছোঁ, এক গাড়ীটো নহয় এক ঠেলা ঢালিছে ইয়াত। চাওক এতিয়া অমনে দৌৰ মাৰি আহিছে 100 মিটাৰ ৰানিং কৰি কিনে, এতিয়া লং জাম্প মাৰিছে। এখনে ডিষ্ট্ৰিক্ট লেভেল ষ্টেট লেভেল ফুটবল জাম্প হেৰি কৰা প্লেয়াৰ হয়। চাওক কেনেকুৱা জাম্প দিলে, 17 মাৰিলে আপোনালোক মানে 17 ফিট 18 ফিট 19 ফিট কেনেকুৱা জাপ মাৰিব চাওক। এতিয়া অমনে এইটো ফুটবল প্লেয়াৰ হয়, এজন ফুটবল প্লেয়াৰ, বহুত দূৰ দূৰলৈকে ষ্টেট লেভেল ডিষ্ট্ৰিক্ট লেভেল খেলিছে তেখেতে। এতিয়া চাওক কেনেকুৱা দৌৰ মাৰি কিনে কেনেকৈ জাপ মাৰিব, ইয়াৰ ভৰি চাওক, বাপৰে 19 ফুট মাৰি দিলে। এতিয়া টিংকুৱে কিমান ফিট মাৰি জানো, এতিয়া মানুহটো একো পুৰা 6 ফুট আছে কিন্তু ইয়াৰ গাটো গধুৰ, কিন্তু কিমানলৈকে জাপ মাৰিব চাওক, ইয়াৰ ভৰি খোজ চাওক, 17 মাৰি দিলে, 17 না 16 মাৰিলে। চাওক ইয়াৰ ফিটনেছ চাওক কিমান, তলৰ পৰা একো ওপৰলৈ চাওক, ইয়াৰ শাৰীৰিকভাৱে সুস্থ, মানসিকভাৱে সুস্থ একদম ইয়াৰ ফুটবল প্লেয়াৰ। আৰু এইপিনে প্লেয়াৰকেইটা ঠিয়া আছে, এইটো নতুন হয় এখন। চাওক এতিয়া টিংকুৱে দৌৰ মাৰি আছে, চাওক ইয়াৰ লং জাম্প মাৰ ভৰিটো চাওক তলত, 16 মাৰি দিলে, এতিয়া কমি গ'ল অলপ। এতিয়া বিদায় লৈছোঁ, আমি ঘৰলৈ যাবলৈ ওলাইছোঁ, কিন্তু আৰু নেক্সট ভিডিঅ' বনাবলৈ মানে চেষ্টা কৰিম, আপোনালোকক অলপ কেনেকুৱা টিপছকেইটা অলপ দেখুৱাই দিম। আৰু মই অলপ আজি ভাগৰি গৈছে, সেইটো কাৰণে মই অলপ দেখুৱাব নোৱাৰিছোঁ, নেক্সট টাইমত আৰু দেখাম। আজিৰ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ, ধন্যবাদ, জয় অসম।